একদম আৰম্ভণিতে এটা প্ৰশ্নহে যে আপোনাৰ পকেটত থকা এটকীয়া দুটকীয়া পাঁচটকীয়া বিশটকীয়া এই কইনছবোৰ এই মুদ্ৰাবোৰ আপুনি সঁচা কথা কওকচোন আহি অত্যত দলিয়াই দিয়েনে ৰাতিপুৱা সময়ত আপুনি দেখে যে ইয়াতে দহ টকা এটা পৰি আছে তাতে এটকা এটা পৰি আছে তাতে বিশ টকা এটা পৰি আছে আৰু পাৰ্চত থাকিলে বহু দিনৰ পৰা পাৰ্চটো ভাৰী হৈ যায় কাৰণে আমি বহু সময়ত সৰু পোৱালিক কাৰোবাক দি দিওঁ বা পটককৈ খৰচ কৰি দিব বিচাৰোঁ যেন মূল্যই নোহোৱা হৈছে নহয় জানো আপুনি বিশেষ সম্প্ৰচাৰ চাবলৈ আৰম্ভ কৰিছে মই কৃপাঞ্চল ৰাজবংশী কথাটো এইকাৰণেই ক'বলৈ লৈছোঁ আপুনি মই যদি সেই মুদ্ৰাসমূহক অৱহেলা কৰোঁ এলাগি কৰোঁ কাৰোবাৰ কাৰণে সেইখিনি মুদ্ৰা কিমান বেছি কিমান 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 বেছি ভাল লগা কিমান কিমান বেছি মহত্ব ৰখা গুৰুত্বপূৰ্ণ হ'ব পাৰে আৰু বহুতৰ আপোনাৰ উদাহৰণ আহিব কিনো কথা কৈ আছে বহুতৰ কাৰণে মূল্যৱান হয় আমিও এনেকৈ পইচাখিনি ভালকৈ ৰাখোঁ আমি কেতিয়াবা পিগি বেংকত ৰাখোঁ আমি কেতিয়াবা কেতিয়াবা কইনছবোৰ এটা এটা টেমাটো কেতিয়াবা কেতিয়াবা ৰখা যায় দিওঁ তাতো ৰাখোঁ হয় কথাখিনি বহুভাগ লোকৰ সৈতে মিলে কাৰণে কৈছোঁ আমি ক'ৰবাত ক'ৰবাত কেতিয়াবা সেই এটকীয়া দুটকীয়া পাঁচটকীয়া দহটকীয়াক এটা বৰ বিশেষ এটা গুৰুত্ব নিদিয়াৰ নিচিনা হ'লোঁ বিশটকীয়ালৈকে কিন্তু আপুনি জানি আচৰিতো হ'ব ভালো লাগিব আপোনাৰ এগৰাকী মহিলা তেওঁ ঘৰত কাম কৰে তেওঁৰ মানুহজনে কষ্টৰে দিনটো কাম কৰে টকা তিনিশই হওক টকা পাঁচশই হওক দিনটো মূৰৰ ঘাম মাটিত পেলাই টকাকেইটা ঘৰলৈ লৈ আহে আৰু তাৰ পাছত সেইখিনিৰ খৰচ কৰিব লাগে তেল টেঙা কিনিব লাগে ল'ৰা ছোৱালীৰ পঢ়া শুনাৰ কথা আছে তাৰ মাজতো আমাৰ জানো সপোনবোৰ নাথাকে আপুনি পাঁচশ টকা আপোনাৰ সৈতে ৰিজাই লওক আপোনাৰ পাঁচ লাখো হ'ব পাৰে আপোনাৰ পঞ্চাছ হাজাৰ হ'ব পাৰে কাৰোবাৰ পাঁচ হাজাৰ হ'ব পাৰে কিন্তু আমাৰ সকলোৰে মাজৰ এই প্ৰণালীটো একেই দিয়কচোন কাৰণ আমি মধ্যবিত্ত আৰু কোনো কোনো হয়তো আমি দৰিদ্ৰ সীমাৰেখাৰো তলত কিন্তু সেইবুলি মনৰ সপোনবোৰ সদায় জানো পেলাই দিব পাৰি সেই সপোনেইতো আমাক আগবঢ়াই লৈ যায় হেমন্তী চেতিয়া লাহন এগৰাকীক দেখিছেনে এইবোৰ খুচুৰা পইচা ইমান খুচুৰা পইচা আপুনি দেখি আহিছে এনেকৈ বহুতে বাইক কিনিবলৈ গৈছে এনেকৈ বহুতে টিভি কিনিবলৈ গৈছে কিনো ডাঙৰ কথা কিন্তু এওঁৰ কাৰণে ডাঙৰ কথা হয় কাৰণ এই যে দেখিছে আপুনি এনেকৈ এনেকৈ ডাঙৰ ডাঙৰকৈ দহটকীয়া ক'ৰবাত বিশটকীয়া ক'ৰবাত পাঁচটকীয়া থৈ দিছে ক'ৰবাত এটকীয়া ক'ৰবাত দুটকীয়া থৈ দিছে এয়া তেওঁৰ মানুহজনে যিখিনি টকা সদায় অহাৰ পাছত খুচুৰা হৈ থাকে মানুহজনীক মৰমতে দিয়ে যে সপোনবোৰ পূৰাবলৈ আইজনেই বা মোৰ মৰমৰ মানুহজনেই আমাৰ হাতত একেটাই টকা তোমাৰ সপোন পূৰাবলৈ মই গোটেই একো কৰিব নোৱাৰিলোঁ বিয়াৰ আগতেও ইমানখিনি প্ৰতিশ্ৰুতি দিয়া নাছিলোঁ আৰু এতিয়াও সিমান প্ৰতিশ্ৰুতি দিব নোৱাৰোঁ যে তুমি যি বিচাৰা তাকে মই তোমাক আনি দিব পাৰিম আৰু সেই মানুহজনীয়ে সেইকেইটা টকা আলফুলে ৰাখি থৈ গৈছে আপোনাৰ কাৰণে মোবাইলটোনো কি আপোনাৰ কাৰণে মোবাইলটো চাগে বৰ বিশেষ একো কথা নহয় মোবাইল এটা চবৰে থাকে আমি কথা পাতোঁ স্ক্ৰল কৰোঁ কিন্তু এনেকুৱা এটা মোবাইল তেনেকুৱা এগৰাকী গৃহিণীৰ কাৰণে কিমান সপোনৰ কাৰণ আজিকালি আধাৰ কাৰ্ড পান কাৰ্ড লিংক কৰিব লাগে আপোনাক কিবা এখন আঁচনি দিব লগা হ'লে সেই আঁচনিখনৰ টকা ইয়াতে সোমায় বহু ক্ষেত্ৰত আমাক এটা এণ্ড্ৰইড ফোন বৰ দৰকাৰ ফটো উঠিবলৈ লাগে সকলোৱে উঠি থাকে আপোনাৰ ল'ৰা ছোৱালীও উঠি থাকে কিন্তু আপোনাৰ ফটো উঠিবলৈ ফোন এটা নাথাকে খুব স্ক্ৰেচ পৰা ফোন এটা থাকে পিছফালৰ কেমেৰাটো ভাঙা থাকে হ'লেও দুখ নাই বেদনা নাই তেনেকৈ চলি যায় কিন্তু হেমন্তী বাইদেউ এটা মোবাইল বহুদিনৰ পৰা দৰকাৰ হৈছিল এণ্ড্ৰইড মোবাইল এটা আৰু এই যে মানুহজনে সপোন পূৰাবলৈ এটকা দুটকা দিয়ে তেওঁ কেতিয়াও ভবা নাছিল তেওঁৰ সপোনবোৰ এই এটকা দুটকা দি পূৰ্ণ হ'ব আৰু তেনেকৈ পাঁচশ টকাৰ পৰা তিনিশ টকাৰ পৰা টকা জমাই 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 একেটাই এইটো এটা এণ্ড্ৰইড ফোন কিনিলে ইমান ভাল লগা কথা আপোনাৰ কাৰণে টকাৰ মূল্যটো বঢ়াই লওক যদি আপুনি তেনেকৈ ধৰক দহ হাজাৰ টকাকৈ জমা কৰিছে সেইটো বেলেগ কথা কিন্তু যিসকলে দহ টকা এটা জমা কৰিছে সেয়া এটা বৰ ডাঙৰ কথা কিন্তু বেয়া লগা কথাটো হ'ল ডিব্ৰুগড়ৰ এই বাইদেউগৰাকী যিগৰাকীৰ বগীবিলত ঘৰ তেওঁ দুটা তিনিটা শ্ব'ৰুমলৈ গ'ল পইচাৰ ইমানবোৰ দেখি খুচুৰা পইচা দেখি গণি শেষ কৰিব নোৱাৰোঁ বুলি তেখেতক বহুতে বাহিৰলৈ পঠিয়াই দিলে বাৰু আমি ক'ব নোৱাৰোঁ বেয়াকৈ তাতকৈ বেছি যে তেওঁক আমি আপোনাক পইচা দিব নোৱাৰিম বা আমি এনেকুৱা পইচাৰে কেনেকৈ মোবাইল কিনিব এনেকৈ আৰু কোনোবাই মোবাইল কিনে নেকি তেনেধৰণে কৈছে কথাখিনি আপুনি যদি অনুভৱ কৰে আপোনাৰো বেয়া লাগিব হয়তো কিমান কষ্টৰে এটা এটা টকা সেইখিনি টকা কাৰোবাৰ কাৰণে যেন মূল্যই নহয় কাৰণ তাত বহুত বেছিকৈ আছে যে গণিবৰ লাগে সেই গণাখিনি তেওঁলোকৰ এলাহ আজিকালি ব্যৱসায় কৰাৰ ক্ষেত্ৰত মানুহবোৰ ইমান বেছি আগবাঢ়ি গৈছে সকলোকে ফোনপে' গুগল পে' হ'লেই ভাল পায়
ক্যাশ পয়সা হলেতো বাৰু জিন হক চলি যায় যদিহে কাগজৰ নোট হয় এনেকৈ এটকা দুটকা গণি থকাৰ মানুহৰ ধৈৰ্যও নাই আৰু এই সপোনবোৰ তেওঁৰ সেই এটকা দুটকাতে আছে সেই সপোনবোৰক যদি কোনোবাই দিঠক ৰূপ দিব পাৰে কিমান যে ভাল লাগে সেইখিনি কাম কৰিবৰ কাৰণে তেওঁ দিনটো ঘূৰি যায় এইটো শ্ব'ৰুমৰ পৰা সিটো শ্ব'ৰুম মোবাইলৰ সিটো শ্ব'ৰুমৰ পৰা সিটো শ্ব'ৰুমলৈ গৈছে সকলোৱে মানা কৰিছে কিন্তু অৱশেষত এখন শ্ব'ৰুমলৈ অৱশেষত এটা শ্ব'ৰুমলৈ তেখেত গ'ল মোবাইল চিটি মোবাইল চিটিৰ সেই গ্ৰাহকগৰাকীক দেখি তাৰ স্বত্বাধিকাৰীগৰাকীৰ মনটো সেমেকি উঠিল হয়তো এইসমূহ সময়েৰে তেওঁ পাৰ কৰিছে এই অভিজ্ঞতাবোৰেৰে তেওঁ পুষ্ট বা আনৰ মন বুজিবলৈ চেষ্টা কৰিছে আপুনি অভিজ্ঞ পুষ্ট নহ'লেও যদি চেষ্টা কৰে নিশ্চয় সকলোকে বুজিব পাৰে কাৰণ আমাৰ ভিতৰত ৰবট এটা নাথাকে সকলোৰে হিউমেন বিং থাকে সকলোৰে মানৱীয়তা বোধ এটা থাকে আত্মা এটা থাকে অকণমান চেষ্টা কৰিলে সকলোকে বুজা যায় আৰু তেওঁ বুজি পালে তেওঁ কষ্ট কৰিছে প্ৰায় দুটা ঘণ্টা তেওঁ টকাবোৰ গণিছে তেওঁৰ সেইটোও বেয়া লগা নাছিল যদি এটকা কমো হয় কিন্তু এগৰাকী হেমন্তী বাইদেউৱে এটকাও যদি কম হয় তেওঁ নিকিনে মোবাইলটো ভাবকচোন আজিকালিৰ দিনতো তেনেকুৱা মানুহ আছে সেইকাৰণে আচলতে আপোনালোকৰ ওচৰলৈ কথাখিনি ক'বলৈ বৰ অধীৰ আগ্ৰহেৰে আহিছোঁ তেওঁ 18,500 টকা তেনেকৈ কইনছ দিলে মোবাইলটো যিহেতু 21,000 টকাৰ তেওঁ বাকীখিনি টকা কাগজৰ নোট দিলে স্বত্বাধিকাৰী ইমান ভাল পালে তেওঁৰ দুই এটা কাষ্টমাৰ হয়তো ঘূৰি গ'ল তেওঁ বহুসকলৰ সৈতে হয়তো সেইদিনাখন কথা পাতিব নোৱাৰিলে কাৰণ কাষ্টমাৰ বহুত আহে সেইকাৰণে এওঁক বিভিন্ন ধৰণৰ শ্ব'ৰুমৰ পৰা পঠিয়াই দিলে কিন্তু এগৰাকী স্বত্বাধিকাৰীয়ে সেই খুচুৰা পইচাখিনি গণি তেওঁক মাত্ৰ এটা ফোন বিক্ৰী কৰিলে 2.5 ঘণ্টা 3 ঘণ্টাৰ ভিতৰত কিন্তু যিটো আত্মিক সুখ তেখেতে লাভ কৰিলে যিটো আত্মাই তেখেতৰ শান্তি পালে যিটোৱে যি নিদৰ্শন দেখুৱালে যিটোৱে সেই গৃহিণীগৰাকীৰ সপোনবোৰ ইমান দিনৰ পৰা এটকা দুটকাকৈ সঞ্চয় কৰাৰ সপোনবোৰ যাক দিঠক ৰূপ দিয়ালে তাক তুলনা কৰাৰ কোনো আমাৰ হাতত শব্দই নাই শুনকচোন কি ক'ল এইবিলাক মানে মোৰ দোকান মোৰ এখন সৰু গেলামালা দোকান আছে তাতে মানে মই আৰু হাজবেণ্ড দুইজনে লগতে মানে ব্যৱসায়ৰ লগত জড়িত হৈ থাকোঁ আৰু যিখিনি কইনছৰ পইচা হয় প্ৰায় সেই কইনছৰ পইচাখিনি মই যাতে ৰাখোঁ আৰু মানে ব্যৱসায়ত লাভ লোকচান তেওঁ যি হওক নহওক সেইটো মই নিবিচাৰোঁ খালি যিমান তাত কেছত কইনছৰ জমা হৈ যায় গোটেই কইনছবিলাক বহুত ধুনীয়া আহে আৰু তাৰ মাজতে কেতিয়াবা তেওঁ যদি দৰকাৰ হয় মই এনেকৈ পেকেটিং কৰি থোৱাৰ পৰা 2,000-4,000 কবলৈ যদি যাওঁ এয়া কোনো আপোনাৰ বৰ দৰকাৰী খবৰ নহ'বও পাৰে কিন্তু কেতিয়াবা কেতিয়াবা আত্মাৰ সৈতে কথা পাতি কেতিয়াবা কেতিয়াবা আনৰ কথা বুজি কেতিয়াবা কেতিয়াবা আনক মৰম দেখুৱাই ভাল লগাই আনক উৎসাহ দি ভাল লাগে কাৰণ টকা সকলোৰে হাতত থাকে তেওঁৰ হাততো হয়তো 500 টকীয়া নোট এখন আছে কিন্তু এখন আছে আপোনাৰ হাতত হয়তো অজস্ৰ আছে গণিব নোৱাৰাকৈ তেওঁৰো একাউণ্টত হয়তো আছে টকা 100 টকা 200 টকা 500 1,000 2,000 3,000 থাকিব পাৰে আপোনাৰ তাত হয়তো লাখৰ ঘৰত থাকিব পাৰে সকলোৰে তাত থাকে ঈশ্বৰে সকলোকে দিয়ে কাৰোবাৰ কম কাৰোবাৰ বেছি কিন্তু আমি কেতিয়াবা বেছি পাই কমখিনিৰ কথা পাহৰি যাওঁ আৰু তেনেকৈ তেওঁ শ্ব'ৰুমে ঘূৰি ফুৰিব লগা হৈছে কিন্তু মানুহগৰাকীৰ সেই ইচ্ছা সেই হেঁপাহ যাক সন্মান জনালে সেয়া কিন্তু আপোনালোকক সবিস্তাৰে নকৈ নোৱাৰিলোঁ সেইকাৰণে আপোনালোকৰ ওচৰলৈ আহিলোঁ কেনে ফালে জনাব আৰু হেমন্তী বাইদেউৰ ফোনটো সদায় ভালে থাকক তেওঁ ছফ্টৱেৰবোৰ সহজে ভালকৈ আপডেট কৰি থাকক আৰু চলাই যাতে বিৰাটে ভাল পায় আশা কৰোঁ ওচৰ চুবুৰীয়াই যাতে তেখেতক ভালকৈ শিকাই দিয়ে ফোনটো কেনেকৈ চলাব লাগে বুজাই দিয়ে যাতে তেওঁ যাতে ধুনীয়াকৈ শিকি লয় আৰু সেই ফোনেৰেই ছেলফি উঠি সেই ফোনেৰেই তেওঁ হিচাপ নিকাচ কৰি ঘৰখনৰ কাম বনবোৰ চলায় আৰু ভৱিষ্যত দিনত তেনেকৈ টকা পইচা উপাৰ্জন কৰি বা এটকা দুটকাকৈ সাঁচি ঘৰখনক পুহি ৰাখক ঘৰখনক এটা নতুন মাত্ৰা দিয়ক উৎসাহ দিয়ক নিদৰ্শন দেখুৱাওক আৰু সপোনবোৰ কমকৈ হ'লেও হেঁপাহ পলুৱাই পূৰণ কৰক তাৰে আমিও কামনা কৰোঁ তেওঁলৈ অজস্ৰ অভিনন্দন আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু এই সম্প্ৰচাৰৰ পৰা মই কৃপাঞ্চলে বিদায় লৈছোঁ